Rahul Gandhi, hi, hi. Hi, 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 hi. Rahul Gandhi, hi, hi. Hi, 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 hi. Rafael koi hamdarbat. কংগ্রেসের মিথ্যাচার বন্ধ করক, রাফেল ক্রয় সম্বন্ধ কংগ্রেসের মিথ্যাচার, রাহুল গান্ধী লাজ নাই, রাহুল গান্ধী হাই হাই, রাহুল গান্ধী গো ব্যাক, রাহুল গান্ধী মিথ্যাচারী রাজনীতি বন্ধ করক, মোদি ডাঙ্গরিয়ার বিরুদ্ধে ষড়যন্ত্র বন্ধ করক, রাহুল গান্ধী হুঁশিয়ার, রাহুল গান্ধী হুঁশিয়ার, বিজেপি জিন্দাবাদ, বিজেপি জিন্দাবাদ, ভারত মাতা কি, ভারত মাতা কি, ভারত মাতা কি। আমাৰ ডি চি অফিচৰ সন্মুখতে এটা ধৰ্ণা কাৰ্যসূচী হৈছে আৰু তাৰ মূল কাৰণ হ'ল যে অলপতে আপোনালোকে জানে যে সুপ্ৰিম কোৰ্ট যিটো ভাৰ্ডিক্ট দিলে ৰিগাৰ্ডিং কণ্টেম্প্ট কেছ অন ৰাফেল ডিল, সেইটোত ৰাহুল গান্ধীক এক প্ৰকাৰে জগৰীয়া কৰা হ'ল আৰু তেওঁক কোৱা গৈছে ডেট হি শ্বুড এপল'জাইজ টু দ্য পিপল অফ দিছ কাণ্ট্ৰি। কাৰণ আমি যোৱা লোকসভা ইলেকশ্যনৰ পূৰ্বে আমি দেখা পাইছিলোঁ যে ৰাহুল গান্ধী আৰু তেওঁৰ কংগ্ৰেছ পাৰ্টি কি প্ৰকাৰে এটা মিছা কথা লৈ পেলাই তেওঁলোকে ৰাজনীতি কৰি আছিলে আৰু এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিছিল যে ৰাফেল ডিল এটা বিশাল এটা কৰাপশ্যন হৈছে আৰু তাৰ কাৰণে প্ৰধানমন্ত্ৰীক তেওঁলোকে জগৰীয়া কৰিব বিচাৰিছিলে, কিন্তু সুপ্ৰিম কোৰ্টে নস্যাৎ কৰি দিল তেওঁলোকৰ এইটো ক্লেইম আৰু এষ্টাব্লিছ কৰি দিলে যে ৰাফেল ডিলত কোনো ধৰণৰ কৰাপশ্যন হোৱা নাই, বৰঞ্চ ৰাফেল আজি যদি ভাৰতবৰ্ষত আহিছে ভাৰতৰ হিতৰ কাৰণে আহিছে, ভাৰতৰ যিটো শক্তি সেইটো বৃদ্ধিহে কৰিছে। কংগ্ৰেছৰ সময়তো, কংগ্ৰেছ চৰকাৰ থকা সময়তো ৰাফেল ডিলৰ কথা চলি আছিলে, কিন্তু তেওঁলোকৰ যিটো মডেলিটিজ আছিল এই কোম্পানীৰ লগত, ৰাফেল কোম্পানীৰ লগত, তেওঁলোকে বৰঞ্চ বহুত পৰিমাণৰ কিকবেকছ লোৱাৰ কাৰণে এটা ডাঙৰ এটা ব্লু প্ৰিণ্ট বনাইছিল, তেওঁলোকৰ হাতৰ পৰা সেইখিনি ওলাই গ'ল। সেইকাৰণে এটা হিংসাভাৱেৰে তেওঁলোকে ভাবিছিল যে এই টকাখিনি চাগে বিজেপি চৰকাৰে পালে, কিন্তু আচলতে সেইটো নহয়। বিজেপি চৰকাৰে এক পইচাও কোনো কমিশ্যন নোলোৱাকৈ ৰাফেল ভাৰতবৰ্ষত আহি পালে আৰু আজি আমাক গৌৰৱ কৰিছে গোটেই বিশ্বত যে আমি আমাৰ এয়াৰফৰ্চৰ শক্তি বৃদ্ধি কৰিব পাৰিছোঁ। আমি পাকিস্তানৰ ক্ষেত্ৰতো আমি গোটেই ভাৰতবৰ্ষ দেখিছে কি প্ৰকাৰে আমি পাকিস্তানক আমি মানে তেওঁলোকক চাৰ্জিকেল ষ্ট্ৰাইক হওক বা ভেৰাইটি টাইপ অফ তাহাঁতৰ ওপৰত যিটো ডিপ্ল'মেটিক প্ৰেছাৰ ক্ৰিয়েট কৰা গৈছে তাতে আমি ছাকচেছ পাইছোঁ। সেইকাৰণে কংগ্ৰেছ বিগত 60-70 বছৰত তেওঁলোকৰ ভাৰতবৰ্ষত মানে শাসন কৰাৰ সময়তে তেওঁলোকৰ যিটো পলিচি আছিলে সেই পলিচিটো ফ্লপ কৰিলে। ফ্লপ কৰাৰ বাবে তেওঁলোকে ভাবিছে যে মিছা কথাৰ সাহায্য লৈ পেলাই তেওঁলোকে আকৌ পাৱাৰত ঘূৰি আহিব, কিন্তু এতিয়া ভাৰতবৰ্ষ সেই আগৰ ভাৰতবৰ্ষ হৈ থকা নাই, এতিয়া আমি বহুত এডভান্স হৈ গৈছোঁ। এতিয়া প্ৰত্যেকৰ হাততে খবৰ আছে কাৰণ মোবাইলত আমি গোটেই কথা দেখা পাওঁ, সেইকাৰণে এক্সপ'জড হৈ গ'ল কংগ্ৰেছ। বেছিকেলি ক'ব গ'লে কংগ্ৰেছ ইজ এ এক্সপ'জড পাৰ্টি এণ্ড ৰাহুল গান্ধী এষ্টাব্লিছড এজ এ লায়াৰ অফ দিছ কাণ্ট্ৰি। দেখা গৈছে কেব ইতিমধ্যে শীতকালীন অধিৱেশনত খাটাং গ্ৰহণ কৰা হ'ব, গৃহীত হ'ব। আগতে 2014 বুলি আপোনালোকে দাবী কৰি আছিলে, 2051 হোৱাৰ সম্ভাৱনা আছে, কি ক'ব এই সংক্ৰান্তত? খুব ভাল কথা, মইতো কৈছোঁ, বাৰে বাৰে কৈ থাকোঁ যে আমাৰ অসমত কাট অফ ইয়াৰটো কেতিয়াও 71 আজিৰ যুৱকে এইটো মানি ল'ব নোৱাৰে, কাৰণ আমি অসমক বচাবহে বিচাৰিছোঁ। 1971 কৰি পেলাই অসম ধ্বংসৰ পথতে গ'ল। আজি NRCত আমি দেখা পাইছোঁ যে মানে লাখ লাখ মানে বাংলাদেশী মুছলিমৰ নাম সোমাই গৈছে, তাৰ কাৰণে এই পলিচিটো কাৰণেহে প্ৰব্লেমটো আহিল। সেইকাৰণে 71-51 যেতিয়া হৈ যাব মই ভাবোঁ যে অসমৰ কাৰণে ভাল হ'ব। আৰু 2014 যিটো কাট অফ ইয়াৰ দিছে মাইনৰিটিজ ফ্ৰম পাকিস্তান, বাংলাদেশ, আফগানিস্তান, সেইটো লৈ আমি অসমীয়া মানুহে চিন্তা কৰিবলৈ একো দৰকাৰ নাই, কাৰণ 1971ৰ পিছত হিন্দুৰ সংখ্যাৰ কোনো বৃদ্ধি পোৱা নাই অসমত। তাৰমানে এইটো প্ৰমাণ হৈ যায় যে বাংলাদেশৰ পৰা কোনো হিন্দু 71ৰ পিছত অসমলৈ অহা নাই। অহা নাই যেতিয়া আৰু 2014 কাট অফ ইয়াৰ হওক বা 2019 কাট অফ ইয়াৰ হওক আমাৰ কাৰণে একো প্ৰব্লেম নহয়। 71 71-51 হ'ব লাগিব, এইটোতো